এয়া প্ৰমাণ কৰি দিয়ক ক'ত তেজৰ চেকুৰা লাগি আছে। আৰু সেইগৰাকী ব্যক্তিটো তেওঁলোকৰ দলতে আছিল যোৱাবাৰ, যেতিয়া তেওঁলোকৰ দলত টিকেট পাইছিল তেতিয়াতো তেওঁক একেবাৰে ভাই হিচাপে স্বীকাৰ কৰিছিল। আজি সেই ব্যক্তিজন বিজেপিলৈ গুচি অহাৰ কাৰণে তেওঁৰ গাত তেজৰ দাগ লাগি আছে। কিন্তু 855 জন শ্বহীদকতো কংগ্ৰেছে হত্যা কৰিছিল, সেইকাৰণে প্ৰথম তেজৰ দাগটো পদ্যুৎ বৰদলৈ কংগ্ৰেছ দলৰ আছে, কাৰণ অসমত 855 জন শ্বহীদক এই কংগ্ৰেছ দলে হত্যা কৰিছিল আৰু সেই দিন আমি পাহৰা নাই। আৰু সেই নগাঁও লোকসভা সমষ্টিৰে নেলিত এই হত্যা হৈছিল, সেইকাৰণে পদ্যুৎ বৰদলৈ ডাঙৰীয়াই প্ৰথম নিজে স্বীকাৰ কৰক যে হয় মই কংগ্ৰেছ দলত সেই সময়ত নাছিলোঁ আৰু কংগ্ৰেছ দলে 855 জন শ্বহীদক শ্বহীদ কৰা নাছিল। এতিয়া ৰাইজে সিদ্ধান্ত ল'ব তেজৰ দাগ তেওঁৰ গাত লাগি আছে নে ভাৰতীয় জনতা পাৰ্টীৰ গাত লাগি আছে, এয়া প্ৰমাণ কৰি দিয়ক ক'ত তেজৰ চেকুৰা লাগি আছে। আৰু সেইগৰাকী ব্যক্তিটো তেওঁলোকৰ দলতে আছিল যোৱাবাৰ, যেতিয়া তেওঁলোকৰ দলত টিকেট পাইছিল তেতিয়াতো তেওঁক একেবাৰে ভাই হিচাপে স্বীকাৰ কৰিছিল। আজি সেই ব্যক্তিজন বিজেপিলৈ গুচি অহাৰ কাৰণে তেওঁৰ গাত তেজৰ দাগ লাগি আছে। কিন্তু 855 জন শ্বহীদকতো কংগ্ৰেছে হত্যা কৰিছিল, সেইকাৰণে প্ৰথম তেজৰ দাগটো পদ্যুৎ বৰদলৈ কংগ্ৰেছ দলৰ আছে, কাৰণ অসমত 855 জন শ্বহীদক এই কংগ্ৰেছ দলে হত্যা কৰিছিল আৰু সেই দিন আমি পাহৰা নাই। আৰু সেই নগাঁও লোকসভা সমষ্টিৰে নেলিত এই হত্যা হৈছিল, সেইকাৰণে পদ্যুৎ বৰদলৈ ডাঙৰীয়াই প্ৰথম নিজে স্বীকাৰ কৰক যে হয় মই কংগ্ৰেছ দলত সেই সময়ত নাছিলোঁ আৰু কংগ্ৰেছ দলে 855 জন শ্বহীদক শ্বহীদ কৰা নাছিল। এতিয়া ৰাইজে সিদ্ধান্ত ল'ব তেজৰ দাগ তেওঁৰ গাত লাগি আছে নে ভাৰতীয় জনতা পাৰ্টীৰ গাত লাগি আছে।